গুড ইভিনিং, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে আৰু সুস্থ আছে। আজি হৈছে বৃহস্পতিবাৰ আৰু এতিয়া আবেলিৰ বাজিলে 4। আহি থাকোঁতে হ'লে নিশ্চয় গম পাইছেই ক'ৰবালৈ গৈ আছোঁ, মানে এওঁ আৰু মই গৈছোঁ এফালে। ক'লে যাম কিয় যাম নিশ্চয় আপোনালোকক ক'ম। আৰু এতিয়াৰ পৰাই ভিডিঅ'টো আৰম্ভ কৰিলোঁ। আমি ঘৰৰ পৰা ওলালোঁ, ল'ৰাটোক অনা নাই, সি টোপনি গ'ল, তাৰ গাটো বৰ এটা ভাল নহয় সেইবাবে অনা নাই, আৰু বিশেষ এফালে গৈ আছোঁ। কিয় গৈছোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিলেই গম পাব। চাই থাকিব ভিডিঅ'টো একেবাৰে শেষলৈকে, আৰু একেবাৰে শেষত কমেণ্ট এটা কৰি পেলাই জনাবলৈ নাপাহৰিব যে আজিৰ ভিডিঅ'টো চাই আপোনালোকৰ। ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোক সকলোলৈকে অশেষ ধন্যবাদ মোৰ অন্তৰৰ পৰা। আপোনালোকে যে মোক ইমানখিনি ছাপৰ্ট আৰু মৰম দিছে তাৰ বাবে, আৰু আগলৈও যেন এনেকৈ ছাপৰ্ট কৰি যায়, আৰু ময়ো চেষ্টা কৰিম যাতে প্ৰত্যেক দিনাখনে আপোনালোকক মই কিবা নতুন অলপ ভাল ভিডিঅ' আগবঢ়াব পাৰোঁ। যিমানটো পাৰোঁ সামৰ্থ্য অনুসৰি চেষ্টা কৰিম। আৰু আমি আহিছোঁ থেকেৰাগুৰিলৈ। আমি ইয়ালৈ অহাৰ কাৰণটো হৈছে আমাৰ বৰ্তাৰ ছোৱালী এজনীৰ বিয়া, সেইবাবে ল'ৰাটোক অনা নাই, যিহেতু তাৰ আবেলি সময়ত সি টোপনি যোৱা সময়, আৰু সি আবেলি টোপনি গ'লে প্ৰায় দুঘণ্টামান একেৰাহে শুব, সেয়ে আমি 2.5 ঘণ্টামানত ৰিটাৰ্ণ হ'বই পাৰিম। তাক অনা হ'লে সিও কষ্ট পালে হয়, লগতে আমাৰো অলপ বেছি কষ্ট হ'ল হয়। সেয়ে ভাবিলোঁ মা আছে যিহেতু ঘৰত, তাক থৈ আহিলোঁ, লগতে আমি দুয়োজনে গুচি আহিলোঁ। বিয়ালৈ যাব লাগিব যিহেতু প্ৰেজেণ্টটো লাগিবই, সেয়ে তেলাহীৰ দোকান এখনতে সোমাই পেলাই প্ৰেজেণ্ট কিনিব লৈছোঁ। কি কিনিছোঁ আৰু আপোনালোকক নেদেখুৱাওঁ, গৈ থাকোঁ বলক। আমি সাধাৰণতে ওচৰতে ক'ৰবাত যাবলগীয়া হ'লে ল'ৰাটোক বৰতা নিনিওঁ, তাক আমি ঘৰতে সুৰক্ষিত বুলি ভাবোঁ। এনেকৈ যদি স্কুটিত অনা হয় ৰ'দ গৰম আৰু বতাহ লাগিব, সেইবাবে তাক আমি ঘৰতেই নিৰাপদ বুলি ভাবোঁ। মায়ে তাক ধুনীয়াকৈ চম্ভালিব। আৰু এয়া পালোহি থেকেৰাগুৰি, দেখিছেনে ৰাস্তাটো ইমান ধুনীয়া, চাৰিওফালে সেউজীয়া, আৰু হাইৱে'ৰ মাজে মাজে আহি পেলাই পালোহি বিয়াঘৰ। বিয়াঘৰত মোৰ কোনো ধৰণৰ তেনেকুৱা ভিডিঅ' কৰা নহ'লে, ভাল নালাগিলে ভিডিঅ' কৰিবলৈ। আৰু বিয়াঘৰৰ একেবাৰে কাষত আছে এটা বৰনামঘৰ। বৰনামঘৰটো দেখি পেলাই আজি মোৰ সৰুকাললৈ মনত পৰি গ'ল। মই জন্ম হোৱা গাঁৱৰ তাতো এটা বহুত ধুনীয়া বৰনামঘৰ আছে। যোনে মোক চিনি পায় তেওঁলোকে হয়তো জানে জুৰীয়া নামঘৰ বুলি কয় সেই নামঘৰটো। আৰু সেই নামঘৰটোৰ এই নামঘৰটোৰ একে নিচিনাই, আৰু নামঘৰ তেওঁলোকৰ বিয়াঘৰৰ প্ৰায় কাষতে আছে থেকেৰাগুৰি ৰেল ষ্টেচন। অলপ সময় ৰখিম ইয়াতে, তাৰপাছতে অলপ পাছতে ঘৰলৈ যাম। এনেকুৱা পৰিৱেশ যিহেতু আমাৰ কাষত তেনেকৈ নাই, এনেকুৱা পৰিৱেশ ভাল লাগে, সেই এপাক আহিলোঁ, অলপ সময় থাকি পেলাই যাওঁ ব'লা আগলৈ যাবা। সঁচা কথা ক'ব গ'লে আজিলৈকে মই একেবাৰে ট্ৰেইনতো উঠি পোৱা নাই, আৰু এনেকুৱা কোনো ষ্টেচনো দেখি পোৱা নাই। আজি সঁচাকৈ আহি পেলাই বহুত বেছি ভাল লাগিলে। ল'ৰাটোক অনা হ'লে অলপ সময় ইয়াতে থাকি যাব পাৰিলোঁ হয়, মানে এই পৰিৱেশটোত নিৰ্জন জাল, ওচৰত মানুহ নাছিলে, আবেলি সময়ত যেতিয়া বতাহ মাৰি থাকিব গৰমৰ দিনত, এনেকুৱা জেগাত সঁচাকৈ থাকি বহুত বেছি ভাল লাগে চাগে। আৰু বহুত বেছি ভাল লাগিলে আজি আহি পেলাই। আপোনালোকে হয়তো বহুতে হাঁহিবও পাৰে ট্ৰেইনত উঠা নাই বুলি গম মানে শুনিলে, কিন্তু মোৰ জীৱনত যিটো ঘটি থাকে, আমি যদি শুদা ভাত খাইছোঁ তাকো আপোনালোকক দেখুৱাইছোঁ, যি খাইছোঁ যেনেকৈ আছোঁ একেবাৰে সাধাৰণভাৱে জীয়াই আছোঁ, তাকে আপোনালোককো দেখুৱাইছোঁ। মানে মই সঁচা কথা কৈ ভাল পাওঁ, মিছাৰ আশ্ৰয় লৈ মই বেয়া পাওঁ, একেবাৰে সঁচা কথা কৈছোঁ। আৰু মই ট্ৰেইনতো উঠি পোৱা নাছিলোঁ, এনেকুৱা ৰেল ষ্টেচনো দেখি পোৱা নাছিলোঁ। আজি আহি পেলাই সঁচাকৈ বেছি ভাল লাগিলে। ল'ৰাটোক অনা হ'লে অলপ সময় থাকিব পাৰিলোঁ হয় ইয়াতে, কিন্তু তাক যিহেতু অনা নাই। আৰু ইয়াত যদি দুপৰ মানে সন্ধিয়াৰ সময়ত যেতিয়া বতাহ মাৰি থাকিব, থাকি চাকে ভাল লাগে। কেতিয়াবালৈকে নিশ্চয় ল'ৰাটোক লৈ পেলাই আহিম এফালে। আৰু এয়া ট্ৰেইন আহিছে, অলপ সময় থাকি পেলাই যাওঁ ঘৰলৈ। আহি পালোহি আহতগুৰি। আজি ইমান দিনে কিতাপত পঢ়ি অহা সাহিত্যৰথী ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাৰ জন্মভূমি, ইয়াতে তেওঁৰ জন্ম হৈছিলে। আৰু দেখিছেনে পৰিৱেশটো কিমান ধুনীয়া লাগিছে, আপোনালোকে হয়তো দেখি পেলাই অনুভৱ কৰিব নোৱাৰিব, মানে বহুত ধুনীয়া ফিৰফিৰিয়া বতাহ মাৰি আছে, বহুত বেছি ভাল লাগিছে। আৰু এইফালে চাওক, মেইন ৰাস্তাৰ মেইন ৰোডৰ মাজত কঠীয়া পাৰি থৈ দিছে, মাটিখিনিৰ সদব্যৱহাৰ কৰিছে, বহুত বেছি ধুনীয়া লাগিছে, হয়নে পৰিৱেশটো? Oh,
আহি জালুগুটি পালোহি। ভাবিছোঁ অলপমান ঘৰলৈ মাছ লৈ যাওঁ, মায়ে সুদা ভাত বৰ এটা খাব নিবিচাৰে, সেয়ে অলপমান কাটা মাছ ল'লোঁ, লগতে দুটা আনাৰস লৈছোঁ। এওঁ আনাৰস নিলে মই একেবাৰে খাই ভাল নাপাওঁ, টেঙা টেঙা লাগে। আজি মই নিজে বাছি আনিছোঁ, আৰু এনেকুৱা যদি ওপৰতো ধুনীয়া মানে পকা আনাৰস লোৱা হয় খাবলৈ বহুত টেষ্ট লাগে। লগতে অলপ মিঠাই বা কেক তেনেকুৱা কিবা কিবি ল'লোঁ ল'ৰাটোক খোৱাবলৈ, আৰু লগতে অলপমান গেলামালৰ বজাৰো কৰিলোঁ যিখিনি ভিডিঅ' কৰা নহ'লে। আমি ঘৰ আহি পালোহি, এতিয়া প্ৰায় সন্ধিয়া 7 বাজিলে, আৰু আনফালে আমাৰ ল'ৰাটোৱে চাওক, আমাৰ গোঁসাই মানুহটোৱে ইমান ধুনীয়াকৈ খেলি আছে। প্ৰায় 2 ঘণ্টামান শুলে, আমি অহাৰ আগতে উঠিলে আৰু মায়ে তাক ORS আৰু কেক খুৱাই দিলে, সেয়া খাই পেলাই সি ধুনীয়াকৈ খেলি আছে। আমি যে ক'ৰবাত গৈছিলোঁ তাক এৰি থৈ তাৰ কোনো খবৰ নাই, ইমান গুড বয়, হয়নে? তুমি দুখ পাইছিলা নেকি মনত? ফোন নাই পোৱা, খেলি আছিলা হা? মাহঁতলৈ মনত পোৱা নাছিলে? পৰিছিলে পৰিছিলে, ক'ত গৈছিলোঁনো আমি? পাইনএপল আনিব গৈছিলোঁ। তুমি খেলি থাকিবানে এতিয়া? নো, পাইনএপল খাবা? হ'ব দিয়া, আমি পাইনএপল আনিব গৈছিলোঁ তালৈ। ইমান গুড বয়, ইমান ধুনীয়াকৈ খেলি আছে, শুই থকাৰ পাছত ধুনীয়াকৈ খেলি আছে। মায়ে তাক ধুনীয়াকৈ কিবা এটা খুৱাই দিলে, এতিয়া কণী খুৱাই দিলে, অঁ আমলেট এটা বনাই থৈ গৈছিলোঁ মই যাওঁতে, আৰু ORS এটা আনি পেলাই খুৱাই দিলে তাক, সেয়া খাই পেলাই ধুনীয়াকৈ খেলি আছে। এতিয়া যাওঁ মই মুখ হাতকেইটা ধুই পেলাই, তাক অলপমান সময় দিওঁ, আপোনালোকক একেবাৰে দেৰিকৈ লগ পাই আছোঁ। এতিয়া বাজিলে ৰাতিৰ 8:30, এয়া দেখিছেনে কিমান ধুনীয়াকৈ ল'ৰাটোৱে খেলি আছে। আমি অহা প্ৰায় 1 ঘণ্টামান আগতে সি শুই উঠিলে, উঠাৰ পাছত মায়ে অলপ কিবাকিবি খুৱাই দিলে আৰু সি ধুনীয়াকৈ বিচনাতে খেলি আছে। মায়ে ভাত বনাইছে, আমি অনা মাছখিনিকৈ মায়ে টেঙাৰ জোল বনাইছে মাছ দি পেলাই, লগতে কচু ভাজিছে। আৰু তাক সঁচা কথা ক'ব গ'লে আমি তাক এনেকৈ সুৰক্ষিত বুলি ভাবোঁ, মানে য'ত নিনিলে নহয় আমি তালৈহে তাক নিওঁ। তাৰ মানে দেহাটো বহুত ক্ৰিটিকেল হয়, তাক আমি জন্মৰ পাছতে 6 দিন ICUত ৰখোৱাইছিলোঁ। অলপমান বতাহ লাগিলে তাৰ কফ হয়, অলপমান গৰম লাগিলেই তাৰ খজুৱতি হয়, সেইবাবে তাৰ চেহেৰাটো দেখি পেলাই হয়তো আপোনালোকে অনুভৱ কৰিবও পাৰে, তাক বহুত মানে কষ্ট কৰি পেলাই ডাঙৰ কৰিছোঁ, সেয়ে য'তে ত'তে আমি নিয়াটো ভাল বুলি নেভাবোৱেই। স্কুটিত তাৰ অলপ বতাহ লাগে, কেতিয়াবা কাচিত অলপমান উলিয়াই নিওঁ আবেলি সময়ত, কিন্তু যিকোনো জেগাত গ'লে মানে য'ত নিনিলে নহয় আমি তাক তাতহে নিবলৈ চেষ্টা কৰোঁ। আৰু সি ধুনীয়াকৈ ঘৰত মায়ে তাক সুৰক্ষিতকৈ ৰাখিছে, সেই বৰ এটা চিন্তা নাই। আনফালে তেওঁ মোবাইল চাই আছে আৰু মই ভইচ অভাৰ দিবলগীয়া হৈছে কিছুমান কাৰণত, কাৰণবোৰ মই লাহে ধীৰে আপোনালোকক ক'ম। এয়া মায়ে মাছৰ যোগাৰ কৰিলে, টেঙা আৰু মাছৰ জোল, লগত আম কাটি দিলোঁ, লগতে কচু ভাজিছে আৰু ভাত। মোৰ অৱশ্যে ভাত খাবলৈ একেবাৰে মন নাই, আম অলপ খাই পেলাই মই শুম। সন্ধিয়া চাহ এটা খালোঁ, লগতে বিয়াঘৰত ভাত খাই অহা একেবাৰে ভোক লগা নাছিলে সেইবাবে, আৰু ভাবিছোঁ আজিৰ ভিডিঅ'টো বহুত বেছি দীঘলীয়া নকৰোঁ নে কি কয়, একেবাৰে সাধাৰণ ভিডিঅ' এটা আপোনালোকলৈ আগবঢ়াবলৈ চেষ্টা কৰিলোঁ। আমাৰ সাধাৰণ জীৱন ধাৰণত কি কিনো ঘটি থাকে, কি খাওঁ, ক'লৈনো গৈছোঁ, একেবাৰে সঁচাখিনি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ, য'ত কোনো ধৰণৰ আভিজাত্য নাই, মিছা নাই, আৰু এনেকৈয়ে আমি জীয়াই আছোঁ। আপোনালোকৰ যদি মোৰ ভিডিঅ'বোৰ চাই ভাল লাগে তেতিয়াহ'লে মোৰ চেনেলটোৰ পৰা যোৱাৰ আগতে চেনেলটো ছাবস্ক্ৰাইব কৰি পেলাই মোৰ লগত সদায় থাকিব বুলি আশা কৰিলোঁ। এফালে মই দিওঁ ল'ৰাটোক ভাতকেইটা খুৱাই দিওঁগৈ, সি মাছ নাখাব, আম অলপ দি পেলাই টেঙাৰ জোল অলপ দি পেলাই ভাত খাম, লগতে এওঁলোককো দিওঁ। আৰু মোৰ এই সাধাৰণ ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ মোৰ অন্তৰৰ পৰা। আৰু কাইলৈ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিৰ ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ। ভিডিঅ'টো যদি ভাল লাগিলে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটোৰ পৰা যোৱাৰ আগতে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব। আজিলৈকে আহিছোঁ, বাই বাই।